नमस्कार बंधु बान्धवी सकल बहुते भाल खबर आपोनालोकर बाबे अहोम सरकार तरफर पुरा 39 टा पद नतुनकै मुकलि करा हैछे गुवाहाटी पुरा आहिसे अफिसियल एडवर्टाइजमेन्ट इयाते आपोनालके अनलाइन जुगे आवेदन करिबो लागিব अहोमर सकल लरा सवाली ए पोस्टकेटा आवेदन जनाबो पारिबो तो इयाते आरो की डकुमेन्ट्स बिचरा हैछे बा आपोनालके केने दरे ए पोस्टकेटा आवेदन करिबो बयखर हिमा किमान हबो लागিব क्वालिफिकेशन किमान बिचरा हैछे सम्पूर्ण प्रोसेस खिनि आपोनालकक ए भिडियोटते स्टेप बाय स्टेप जनाय दिया हबो तो आपोनालके ए भिडियोतो अकनो स्किप नकरै हखलेके साइड ভিডিওটো আৰম্ভ কৰাৰ আগতে বন্ধু বান্ধৱীসকল আপোনালোকক এটা ৰিকুৱেষ্ট কৰিছো আপোনালোকে যদি আমাৰ এই সহায়ক আছাম ইউটিউব চেনেলটিত নতুনকৈ ভিজিট কৰি আছে তেতিয়াহ'লে আমাৰ চেনেলটিক ছাবস্ক্রাইব কৰি ল'ব আৰু সোঁফালে ওলাই অহা বেল আইকনটো দবাই থৈ অল নটিফিকেশ্যন অন কৰি থৈ দিব সহায়ক অসম সদায় নতুন চাকৰিৰ খবৰ तो यारे ऑफिशियल एडवर्टाइजमेंट आहिसे बंधु बान्धवी हकल गुवाहाटी म्युनिसिपल कॉर्पोरेशन रिक्रूटमेंट 2021-39 ऑफिस असिस्टेंट वैकेंसी मुकली हुई तलते दिया आछे सम्पूर्ण प्रोसेस खिनि बंधु बान्धवी हकल यारे ऑफिशियल एडवर्टाइजमेंट आहिसे गुवाहाटी म्युनिसिपल कॉर्पोरेशन यारे अंतिम तारीख हुई 29 तारीख 1 मई 2021 लैके इयार आवेदन प्रक्रिया खिनि चली थाकिब তলতে দিয়া আছে সম্পূর্ণ ডিটেইলস খিনি প্রথমতে সাব গলে বন্ধু বান্ধবী সকল পোস্টৰ নাম হৈছে অফিচ এসিস্টেন্ট নং অফ পোস্ট আছে 39 টা আছে ইয়াতে পে টু সাব গলে 15000 টকা পার মান আপোনালোকক প্রদান করিব ইয়াতে সাব গলে ইজিবিলিটি ক্রাইটেরিয়া খিনি সাব গলে ইজ হব লাগিব আপোনালোকক 30 বছৰৰ ওপৰত হব নালাগিব তাৰ পিছত দিয়া আছে এডুকেশনাল কোৱালিফিকেশন খিনি ইয়াতে এডুকেশনাল কোৱালিফিকেশন খিনি সাব গলে গ্রেজুয়েট পাস করা হব লাগিব যিকোনো ইকুইভেলেন্টৰ পৰা যদি আপোনালোকে আৰ্টস সায়েন্স কমার্সৰ পৰা পাস কৰিছে তেতিয়া হলে পাৰিব আৰু লগতে আপোনালোকৰ এইখিনি নলেজ বিচৰা হৈছে এমএমএছ ওয়ার্ড এমএছ এক্সেল পাৱাৰ পইণ্ট কম্পিউটাৰ টাইপিং ইন ইংলিছ এণ্ড এসামিছ এইখিনি আপোনালোকৰ নলেজ বিচৰা হৈছে তেতিয়াহে আপোনালোকে এই পোষ্টকেটাৰ আবেদন জনাব পাৰিব তাৰপিছত আছে বন্ধু বান্ধৱী সকল ইয়াৰে সিলেকশন প্ৰসেছ খিনি চাব গলে যথেষ্ট ভাল সিলেকশন প্ৰসেছটো ইয়াত বন্ধু বান্ধৱী সকল আপোনালোকৰ ইন্টাৰভিউ আৰু কম্পিউটাৰ টেষ্ট লোৱা হ'ব তাৰপিছত আপোনালোকক সিলেকশন কৰিব হাউ টু এপ্লাই ইচ্ছুক তথা অহৰ্তাপাঠী এই পোষ্টকেইটাত আবেদন কেনেদৰে কৰিব অনলাইন যোগে এই পোষ্টকেইটাত আবেদন কৰিব লাগিব তাৰপিছতে আছে ইয়াৰে অফিচিয়েল লিংকটো এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত এই লিংকটো পাই যাব তাত গৈ আপোনালোকে অনলাইন কৰিব পাৰিব এই লিংকটোত গৈ মই বাৰু এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত প্ৰভাইড কৰি দি দিছোঁ তাৰপিছত আছে বন্ধু বান্ধৱীসকল ইয়াৰে ইম্পৰ্টেণ্ট ডেখিনি চাব গলে বন্ধু বান্ধৱীসকল আপোনালোকে 8 তাৰিখ 1 মাহ 2021ৰ পৰা আবেদন কৰিব পাৰিব আৰু 29 তাৰিখ 1 মাহ 2021লৈকে আবেলি 5 বজালৈকে ইয়াৰ অনলাইন প্ৰক্ৰিয়াটো চলি থাকিব এইখিনিৰ ভিতৰতে আমি অনলাইন কৰিব লাগিব এই 39 পোষ্টৰ বাবে তলত দিয়া আছে ইম্পৰ্টেণ্ট ৱেব লিংক ইম্পৰ্টেণ্ট ৱেব লিংকটো চাব গলে বন্ধু বান্ধৱীসকল ইয়াতে দিয়া আছে অনলাইন এপ্লাই ইয়াতে ক্লিক হিয়াৰ কৰি আপোনালোকে এপ্লাই কৰিব পাৰে তাৰপিছত যিটো এডভাৰ্টাইজমেণ্ট আছে এডভাৰ্টাইজমেণ্টখন আপোনালোকে এবাৰ চাই ল'ব এই পোষ্টকেইটাত আবেদন কৰাৰ আগতে তো এপ্লাই প্ৰচেছটো মই আপোনালোকক চমুকৈ বুজাই দিছোঁ যিটো ক্লিক হিয়াৰ অপশ্যন আছে ইয়াতে আপোনালোকে টিপি দিব টিপি দিয়াৰ পিছত নতুন এটা পেজ অ'পেন হ'ব অ'পেন হোৱাৰ পিছত ইয়াতে বন্ধু বান্ধৱীসকল এই ফৰ্মখন আমি ফিল আপ কৰিব লাগিব ইয়াতে দিয়া আছে মই দেখাই দিছোঁ বন্ধু বান্ধৱীসকল পাৰ্চনেল ডিটেইলছখিনি দিব লাগিব আপোনালোকৰ যেনেকৈ ইয়াতে লিখিব লাগিব পোষ্টৰ নাম যোনটো পোষ্টত আপোনালোকে এপ্লাই কৰিব সেই পোষ্টৰ নাম লিখি দিব তাৰপিছত ইয়াতে ব্লক লেটাৰত লিখিব লাগিব আপোনালোকৰ নিজৰ নামটো ইয়াত লিখিব লাগিব তাৰপিছত ইমেইলটো আপোনালোকে এই বক্সটোত দি দিব তাৰপিছত মোবাইল নম্বৰটো আপোনালোকে ইয়াত দিব মোবাইল নম্বৰটো বহাই দিয়াৰ পিছত যিটো গেট অটিপি আছে অটিপিটো আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ মোবাইলত এটা অটিপি আহিব সেই অটিপিটো আপোনালোকে ইয়াত বহাব লাগিব তাৰপিছত আপোনালোকৰ ডেট অফ বাৰ ইয়াতে বহাই দিব ধুনীয়াকৈ তাৰপিছত প্ৰেজেণ্ট এড্ৰেছ ইয়াতে আপোনালোকৰ ভিলেজ টাউন চিটি পিনক'ড সকলোখিনি ইয়াতে আপোনালোকে ধুনীয়াকৈ ফিল আপ কৰিব তাৰপিছত পাৰ্মানেণ্ট এড্ৰেছটো আপোনালোকে ঠিক একেধৰণতে ইয়াত ফিল আপ কৰিব ভিলেজ টাউন পিনক'ড পুলিচ ষ্টেচন সকলোখিনি ইয়াতে আপোনালোকে ফিল আপ কৰি দিব ইয়াতে আপোনালোকে দিব লাগিব ফাদাৰ নাম এড্ৰেছ আপোনালোকে ইয়াত দেউতাৰ এড্ৰেছটো দি দিব ধুনীয়াকৈ তাৰপিছত বন্ধু বান্ধৱীসকল ইয়াতে দিব লাগিব প্লেচ অফ বাৰ্থ আপুনি জন্ম ক'ত হৈছিলে পুলিচ ষ্টেচন ডিষ্ট্ৰিক্ট পোষ্ট অফিচ ইয়াতে সকলোখিনি লিখি দিব তাৰপিছতে আছে ইয়াতে ইয়াৰ ইউ এ চিটিজেন অফ ইয়াতে আপোনালোকে ইয়েছ কৰি থৈ দিব তাৰপিছত আপোনালোকে এখন চিটিজেন প্ৰুফ দিব লাগিব চিটিজেন প্ৰুফ হিচাপত আপোনালোকে ইয়াতে যিটো চ'ৰ্চ ফাইল আছে ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ ডাইৰেক্ট ফাইলত লৈ যাব ফাইলৰ পৰা আপোনালোকে ডকুমেণ্টছখন আপলোড কৰিব লাগিব তাৰপিছত আছে বন্ধু বান্ধৱীসকল ইয়াতে আপোনালোকে 10 পাছ ক'ৰ পৰা কৰিছিলে হায়াৰ ছেকেণ্ডাৰী পাছ ক'ৰ পৰা কৰিছিলে ইয়াতে আপোনালোকে
পার্সেন্ট দিব লাগিব, কোন চনত পাস কৰিছিলে, ইয়াতে যেটো চুইচ ফাইল দেখিছে ইয়াতে ক্লিক কৰি আপোনালোকে ডকুমেন্টছবোৰ আপলোড কৰিব লাগিব। তো এইখিনি আপোনালোকে ভালদৰে চাই আপলোড কৰি ল'ব। তাৰপিছত আছে বন্ধু বান্ধৱীসকল ইয়াতে আধাৰ কোৱালিফিকেশ্যন, যদি আপোনালোকৰ কিবা কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে আপোনালোকে ইয়াত দি দিব। এইটো অপশ্যনেল হয়, যদি আপোনালোকে দিব বিচাৰে দিব পাৰে, যদি আপোনালোকে দিব নিবিচাৰে তেতিয়াহ'লে নিদিলেও হ'ব। যিবিলাকত আপোনালোকৰ বন্ধু বান্ধৱীসকল ইয়াতে ষ্টাৰ মাৰ্ক দেখিছে আপোনালোকে, মই দেখাই দিছোঁ, যিবিলাক ইয়াতে বন্ধু বান্ধৱীসকল ষ্টাৰ মাৰ্ক দেখিছে ইয়াতে আপোনালোকে য'ত য'ত আছে এইবোৰ আপোনালোকে কম্পালচৰি ফিল আপ কৰিব লাগিব। তাৰপিছত বন্ধু বান্ধৱীসকল আপোনালোকে দিব লাগিব এমপ্লয় একশ্যন ৰেজিষ্ট্ৰেশ্যন নংটো, ইয়াতে নংটো দি দিব। তাৰপিছত এইখিনি গোটেইখিনি আপোনালোকৰ হৈ যোৱাৰ পিছত যিটো এতিয়া টিক মাৰ্ক আছে ইয়াতে টিক লগাই আপোনালোকে ছাবমিট কৰি দিব। ছাবমিট কৰি দিয়াৰ পিছত আপোনালোকৰ আগত এখন ফৰ্ম ডাউনলোড হ'ব, সেই ফৰ্মখন আপোনালোকে নিজৰ মোবাইলত ডাউনলোড কৰি ৰাখিব। তাৰপিছত আপোনালোকৰ এই 39 পষ্টৰ বাবে এপ্লাই হৈ যাব। তো এনেদৰে আপোনালোকে এপ্লাই কৰিব পাৰে। আৰু এপ্লাই প্ৰচেছত যদি আপোনালোকে বেলেগকৈ ভিডিঅ' লাগে তেতিয়াহ'লে এই ভিডিঅ'টোৰ তলত আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব। তো আজিৰ ভিডিঅ'টো এইখিনি আছিল বন্ধু বান্ধৱীসকল। আৰু এনেকুৱা চাকৰি ইনফৰ্মেশ্যনবোৰ পাই থাকিবলৈ আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই থ'ব একেবাৰে নাপাহৰিব। তো বন্ধু বান্ধৱীসকল আপোনালোকক পুনৰ লগ পাম অন্য এটি জব ভিডিঅ'লৈ। আজিলৈ বাই, জয় আই অসম।